এই মুহূর্তত আহি পৰিছে ৰাজ্যখনৰ বাবে কেইবাটাও বিগ ব্ৰেকিং নিউজ আৰু এই ধৰণৰ খবৰসমূহ প্ৰতিদিনে চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব এই মুহূর্ত জনায়েছো এটা বিগ ব্ৰেকিং নিউজ দিল্লী জামে মসজিদৰ পৰা আজি জুমাৰ নামাজৰ পাছত শুক্ৰবাৰৰ নামাজৰ পাছতে প্ৰতিবাদ সাব্যস্ত কৰিছে হাজাৰ হাজাৰ মানুহে বিজেপিৰ মুখপাত্ৰ নুপুৰ শর্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আজি জুমাৰ নামাজৰ পাছত দিল্লী জামে মসজিদৰ পৰা হযৰত মুহাম্মদৰ বিৰুদ্ধে মন্তব্য কৰাৰ বাবে বিজেপি নেতা নুপুৰ শর্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আজি দিল্লীৰ জামে মসজিদৰ চৌহদত প্ৰতিবাদ আৰম্ভ হৈছে শিশু সহ হাজাৰ হাজাৰ প্ৰতিবাদকাৰীয়ে মসজিদৰ চৌহদত প্ৰতিবাদ সাব্যস্ত কৰিছে পয়গম্বৰ হযৰত মুহাম্মদৰ বিৰুদ্ধে কঠোৰ মন্তব্য কৰা নুপুৰ শর্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে বৰ্তমান সময়ত নুপুৰ শর্মা আৰু নবীন জিন্দালৰ বিৰুদ্ধে ভাৰতৰ বাহিৰত ইছলামিক কান্ট্ৰিবিলাকত এতিয়া প্ৰতিবাদ সাব্যস্ত কৰি আছে বৰ্তমান সময়ত ভাৰতৰ বহুতো বস্তু বেলেগ ইছলামিক ৰাষ্ট্ৰত বৰ্জন কৰিবলৈ আৰম্ভ কৰিছে কিন্তু আজি মসজিদৰ পৰা যি প্ৰতিবাদ সাব্যস্ত কৰা হৈছে সেই প্ৰতিবাদ জামে মসজিদৰ শ্বাহী ইমামৰ যি মতামত সেই মতামতৰ পৰা এটা কথাই বৰ্তমান সময়ত জানিব পৰা গৈছে যে মসজিদৰ দ্বাৰা প্ৰতিবাদৰ আহ্বান জনোৱা হোৱা নাই কাৰণ আজি হৈছে জুমাবাৰ শুক্ৰবাৰ আজি জুমাৰ নামাজ পঢ়িবলৈ গৈছিল আৰু জুমাৰ নামাজৰ পাছতে জুমাৰ নামাজ পঢ়ি ওলাই অহাৰ পাছতে প্ৰতিবাদ সাব্যস্ত কৰিছে দিল্লী জামে মসজিদৰ সন্মুখত পৰৱৰ্তী খবৰটো হৈছে দুদৰ্শ মাওবাদী নেতা সব্যসাচী গোস্বামী ওৰফে কিশোৰ দাসক মষ্ট ৱান্টেড ঘোষণা কৰা হৈছে যিসকলে এই দুদৰ্শ মাওবাদী নেতাৰ সন্ধান দিব তেওঁক 10 লাখ টকাৰ পুৰস্কাৰ এনআইএ ঘোষণা কৰিছে এক ডাঙৰ খবৰ এই মুহূৰ্তত আছো মষ্ট ৱান্টেড ঘোষণা দুদৰ্শ মাওবাদী নেতা সব্যসাচী গোস্বামী ওৰফে কিশোৰ দামক সব্যসাচীৰ সন্ধান দিওঁতালৈ 10 লাখ টকাৰ পুৰস্কাৰ ঘোষণা এনআইএৰ ফালৰ পৰা সন্ধান দিওঁতাৰ সম্পূৰ্ণ নাম ঠিকনা গোপনে ৰাখিব এনআইএ সব্যসাচীৰ বিৰুদ্ধে আৰ চি নম্বৰ 01/2022 গোচৰ ৰুজু হৈ আছে কাছাৰ জিলাত পূৰ্বে গোলাঘাটৰ পৰা এনআইএ গ্ৰেপ্তাৰ কৰিছিল সব্যসাচী গোস্বামী পৰৱৰ্তী খবৰটো হৈছে ভাৰতবৰ্ষত ভালেমান দিন ধৰি এক শ্ৰেণীৰ হিন্দুত্ব ধৰ্মৰক্ষকে এই ধৰ্ম ৰক্ষাৰ বাবে আন ধৰ্মাৱলম্বীক বিশেষকৈ ইছলাম ধৰ্মীসকলক আৰু কিছু পৰিমাণে খ্ৰীষ্টানসকলক ভাবুকি আৰু আক্ৰমণৰ লক্ষ্য কৰি লৈছে শাসক দলে এওঁলোকক সংযত কৰিবলৈ বিশেষ চেষ্টা কৰা নাই আৰু প্ৰশাসনিক ব্যৱস্থাও এনেধৰণৰ কাৰ্যক বাধা দিয়াৰ ক্ষেত্ৰত দ্বিধাগ্ৰস্ত হোৱা দেখা গৈছে বৰং প্ৰশাসনে বহু সময়ত এনে ঘটনাৰ প্ৰতি ইংগিতপূৰ্ণ সহযোগিতাৰ ব্যৱস্থা কৰি আহিছে ধৰ্মীয় সংখ্যালঘুসকলক ভয়ত পেপুৱা লাগিলেও মাজে মাজে তেওঁলোকে প্ৰত্যাহ্বান নকৰাকৈ থকা নাই যি প্ৰশাসনে সংখ্যাগুৰুৰ আইন শৃংখলা বিৰোধী কামৰ প্ৰতি আওকণীয়া হৈ পৰিছে সেই প্ৰশাসনে কিন্তু সংখ্যালঘুৰ আইন শৃংখলা বিৰোধী কাৰ্যৰ বিৰুদ্ধে তৎপৰতাৰে ব্যৱস্থা লৈছে অৱশ্যে সামাজিক উশৃংখলতা ৰোধ কৰাটো আইন শৃংখলাৰ দায়িত্বত থকা সকলৰ কৰ্তব্য কিন্তু আইন শৃংখলা ভংগ কৰা কাৰকবোৰ যদি সংখ্যাগুৰুসকলৰ পৰা উৎপন্ন হয় সেইবোৰলৈ উদাসীন দৃষ্টি দি প্ৰশাসনে শাস্তি অটুট ৰাখিব নোৱাৰে কাৰ অদৃশ্য ইংগিতত প্ৰশাসনৰ এই নিষ্ক্ৰিয়তা বা একপক্ষীয় দৃষ্টিভংগী আঙুলিয়াই দিয়াৰ প্ৰয়োজন নাই অলপতে শশী থাৰুৰে এঠাইত চৰকাৰলৈ আঙুলিয়াই দিছে যে দেশৰ ভিতৰত ধৰ্মান্ধতাৰ প্ৰতিক্ৰিয়া দেশৰ বাহিৰত হয় এই কথাৰ প্ৰসংগ হ'ল শাসক দলৰ এগৰাকী মুখপাত্ৰই দৃশ্য মাধ্যমত সংবাদ মাধ্যমত হযৰত মুহাম্মদক লৈ কৰা এক অতি নিকৃষ্ট মন্তব্য আন এজনৰ সামাজিক মাধ্যমত কৰা এনেধৰণৰ মন্তব্যৰ বিৰুদ্ধে আমাৰ ওচৰ পাজৰৰ ভালেকেইখন মুছলিম ধৰ্মাৱলম্বী দেশত হোৱা প্ৰতিক্ৰিয়া এই প্ৰতিক্ৰিয়া ব্যাপক হৈছে আৰু এই দেশবোৰৰ লগত থকা ভাৰতৰ কূটনৈতিক সম্পৰ্ক বাধাগ্ৰস্ত হ'বলৈ ওলাইছে এইটো কেৱল এটা ঘটনাৰ প্ৰতিক্ৰিয়াই নহয় যিবোৰ সংখ্যালঘু বিৰোধী কাৰ্যত আমাৰ দেশৰ এক শ্ৰেণীৰ ধৰ্মান্ধ মানুহ তৎপৰ হৈ আছে তেওঁলোকৰ এজেণ্ডাবোৰ বিদেশী ৰাষ্ট্ৰৰ চকুত পৰা নাই বুলি ভাবিলে ভুল হ'ব কিছুদিন আগতে মাত্ৰ আমেৰিকাৰ যুক্তৰাষ্ট্ৰই
বিভিন্ন দেশৰ ধৰ্মীয় অহিংসতাৰ ওপৰত এখন প্ৰতিবেদন প্ৰকাশ কৰিছে আৰু ভাৰতৰ পৰিস্থিতিৰ ওপৰত উদ্বেগ প্ৰকাশ কৰিছে ভাৰতীয় উৎসৰ পৰাই সংখ্যালঘুৰ ওপৰত বিশেষকৈ খ্ৰীষ্টিয়ানসকলৰ ওপৰত কৰা অত্যাচাৰৰ বিভিন্ন ঘটনাৰ তথ্য তাত সন্নিৱিষ্ট হৈছে এই প্ৰতিবেদনত আমাৰ চৰকাৰক পোনপটীয়াকৈ জগৰীয়া কৰা নাই কিন্তু চৰকাৰে যে সংখ্যালঘু বিৰোধী ঘটনাবোৰ বন্ধ কৰিবলৈ তৎপৰতা দেখুওৱা নাই তাৰ আওপকীয়া ইংগিত আছে এই প্ৰতিবেদন ভাৰত চৰকাৰে মানি লোৱা নাই কিন্তু এনে প্ৰতিবেদনে আন্তৰ্জাতিক ক্ষেত্ৰত ভাৰতৰ ধৰ্মনিৰপেক্ষতাৰ ওপৰত বিৰূপ ভাৱমূৰ্তি সৃষ্টি কৰি আহিছে আৰু অস্বীকাৰ কৰিয়েই এই নেতিবাচক ভাৱমূৰ্তি গুচাব নোৱাৰি আপুনি বাৰু জানেনে বাংলাত এষাৰ কথা আছে ঠেলাৰ নাম বাবাজী ধৰ্মান্ধসকলক হিন্দু ধৰ্ম ৰক্ষাৰ বাবে দায়িত্ব দিওঁতে এওঁলোকৰ অতিচাৰক ইমান বেছি পৰিচনা দিয়া হ'ল যে এওঁলোকে এতিয়া মুছলমান সকলো মুছলমানৰ সকলো ধৰ্মস্থানতে লুপ্ত শিৱলিংগ বা হিন্দু মন্দিৰ আৱিষ্কাৰ কৰিবলৈ লৈছে যাৰ কাৰণে হিন্দু ৰাষ্ট্ৰৰ পোষকতা কৰা ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ অৰ্থাৎ আৰ এছ এছৰ সৰ্বোচ্চ নেতা মোহন ভাগৱত ডাঙৰীয়ায়ো ক'বলগীয়া হ'ল যে প্ৰতিটো মছজিদতে শিৱলিংগ আৱিষ্কাৰ কৰাৰ প্ৰয়োজন নাই তেওঁ সুৰ মোলায়েম কৰি ক'বলগীয়া হ'ল যে ভাৰতৰ মুছলমানসকল বিদেশী নহয় এসময়ৰ হিন্দুৱে বংশধৰ আৰু হিন্দুৰে বংশধৰ আৰু তেওঁলোক ভাৰতীয় কিন্তু হিন্দু ৰাষ্ট্ৰ প্ৰতিষ্ঠাৰ কাৰণে আঁচনি ল'বলৈ আৰ এছ এছেই জানো হিন্দুসকলক উৎসাহিত কৰি অহা নাই এক প্ৰশ্ন সেই আঁচনিয়েই এতিয়া সীমা চেৰাই বহুদূৰ পালেগৈ